বতা যাকে আজি তোমাকে বিচারি ধরা দিলে আহি কি জানি থাকিও বতা। গুড মর্নিং সকলকে, মোর আন এটি ভিডিওলে আপনাদের সকলকে স্বাগতম জানাইছো। আজি এটা ব্লগ লৈ আহিছো ঘরে আৰু লেখাম। ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছোঁ, গা পা ধুই আজৰি হ'লোঁ, কাম বন কৰাই নাই, আছে সৰু সুৰাকৈ কাম বন কৰিবলৈ। ভাবিলোঁ ব্লগটো এতিয়াৰ পৰা ষ্টাৰ্ট কৰোঁ, তেতিয়াহে মানে মোৰ ব্লগবিলাক চুটি চুটি হয়, সেইটো কাৰণে দীঘলীয়া কৰিবলৈ ৰাতিপুৱাৰ পৰাই আৰম্ভ কৰিছোঁ। আজি গা ধোৱা দেৰি হৈছে কাৰণ আজিতো দেওবাৰ, সেইটো কাৰণে অলপ কামো থাকে, দেওবাৰ দিনটো অলপ ছুটি পায়। তাৰপিছত কাম বন কৰাই নাই, কৰিম আৰু লাহেকৈ, এইখিনিকে মানে কৰি থৈছোঁ লাহে লাহে। ভিডিঅ'টোত কি দেখাব পাৰোঁ নাজানো, কিন্তু কিবা এটা ভাল দেখাম বুলি আশা কৰিছোঁ আৰু। আগলৈ ভিডিঅ'টো চাই থাকিব। পিছে য'তে ত'তে বস্তু পৰি আছে, এইবিলাক ভাইটি ৰাতি কাম কৰে ইয়াতে এনেকৈয়ে থৈ দিছে, এইবিলাক চাফা কৰিব লাগিব, য'ত ত'ত যি টি সোমাই আছে। এতিয়া কৰিম আৰু লাহেকৈ, বিচনা পৰাই নাই, কাম কৰিবলৈ লৈছোঁ আৰু। এয়া পুৰা বতাহ দি আছে, ফাগুনৰ বতাহ, ভাল লাগে ৰাতিপুৱা এনেকৈ দিলে। দেখাই দিছোঁ অলপ চৌপাশটো। এতিয়া ৰাতিপুৱা মই, মা আৰু এওঁ খাবলৈ লৈছোঁ ৰুটি আৰু গাজৰ আলু চব্জি, তিনিটাই খাম এতিয়া, খাই লওঁ তেন্তে। এতিয়া আজৰি হৈছোঁ অলপ কাম কৰি মেলি, অলপ বাকী আছে আৰু কাম কৰিবলৈ। ৰুম এটা চাফা কৰিবলগীয়া আছিলে, চাফা কৰিলোঁ, কৰি মেলি এতিয়া চুলিখিনি অলপ ৰ'দত শুকুৱাব আহিছোঁ ওপৰলৈ, খাই মেলি আজৰি। ৰুটি চব্জি খালোঁ, মায়ে বনালে, তাৰপিছত এওঁ ওলাই গৈছে, ভাইটিটো শুয়ে আছে, মা আছে এনেই। কাপোৰ ধুব লগা আছিলে, কাপোৰো ধুলোঁ, কাৰণ যিহেতু গৰম দিন পাইছেহিয়ে, সেইটো কাৰণে গৰম কাপোৰবিলাক ধুই ধুই মানে লাহে লাহে ভৰাই গৈছোঁ আৰু। মলিয়াই থ'লে ধূলি পৰি আকৌ লেতেৰা হৈ যায়। তাৰপিছত আপোনালোকৰ বিহুটো পালেহিয়েই, জনাবচোন আপোনালোকে বজাৰ কৰিলে নেকি, মই বাৰু কৰা নাই, ঢোলৰ মাত এইফালে শুনিছোঁৱেই, পুৰা এইফালে ঢোল বজাই আছে, যিহেতু নাচি ভাল পাওঁ ঢোলৰ মাত শুনি ৰ'বই নোৱাৰোঁ। ভিডিঅ'টোত কি কি দেখাব পাৰোঁ আপোনালোকে চাই থাকিব, আগলৈ দীঘলীয়া দীঘলীয়া কৰিবলৈ চেষ্টা কৰিম, হয়নে? এইফালে বজাই আছে, শুনিছেনে জানো মাতটো, এইফালে চুকত বজাই আছে। ঠিক আছে, ভিডিঅ'টো আগলৈ চাই থাকিব। এতিয়া অলপ চাফা তাপা হৈ ল'লোঁ, হৈ মেলি এনেই অলপ তলত আহিছোঁ। এটা বস্তু দেখাওঁ আপোনালোকক, মানে ভয়ানক আৰু, কিন্তু বস্তুটো চাওকচোন, এইয়া দেখিছে, চিজাৰ চিজাৰ চাই দিয়া, চিজাৰ কুক কৈ দিয়া, কুক কৈ দিয়া, উঠি দিয়া, উঠা উঠা, উঠি দিয়া চিজাৰ, উঠা খাৰা হৈ দিয়া, এইফালে ভিডিঅ' কৰিছোঁ, খাৰা হৈ দিয়া। সি পুৰা চাইছে, খাৰা হৈ দিয়া, খাৰা হৈ দিয়া, বা এইফালে চোৱা, এইফালে দেখাই দিছোঁ আজি চিজাৰক আমাৰ ইউটিউবত। এয়া চিজাৰক দেখাই দিছোঁ, চোৱা চিজাৰ চিজাৰ, দেখিছে নে? কিয় মা পাপা নাই, মা পাপা ফুপু গৈছে, এয়া হৈছে আমাৰ চিজাৰ, ইয়াৰ নামটো হৈছে জাৰ্মান চাফাৰ, ইয়াৰ নামটো চিজাৰ, এটা বুক মাৰিলে চব পলাব।
কিন্তু আমাৰ নহয় কুকুৰটো, আমাৰ তলত ভাড়া দিয়া ঘৰ আছে, নতুনকৈ আহিছে, তেহেঁতৰ হয়। বহুত ভয় লাগে, মানে কি ক'ম আৰু, এটা ভোক মাৰিলে মানে ওচৰত কোনো ৰখি নাথাকে আৰু, যিহেতু বহুত ডাঙৰ, মোৰ ভয় লাগে বহুত। এতিয়া মানুহ নাই, ওলাই গৈছে, ওলাই গ'লে এনেকৈ তলা মাৰি থৈ যায়, মানুহ থাকিলে খুলি থয়, আমাৰ ইমানটো অহা নহয় তললৈ, সেইটো কাৰণে খুলি থয়। এতিয়া দেখা মই কৰা ফুলবিলাক অলপ অলপ হৈছে আৰু ওলাইছে, ৰ'ব দেখাইছোঁ। এইজোপা দেখিছে ইমান ধুনীয়াকৈ, নামটো নাজানো কি হয়, খালি ফুলিছে আৰু লাহেকৈ। তাৰপিছত এইজোপা দেখিছে, দেখিছে নাই, দেখিছে চাগে ন, ইমান ধুনীয়াকৈ ফুলিছে লাহে লাহে। তাৰপিছত এইবিলাক হোৱা নাই আৰু, হ'ব এইখিনি। তাৰপিছত এইকেইটা বগাকেইটা, এইজোপা এইখিনি, তাৰপিছত এইবিলাক ফুলিছে আৰু। এইটো ভাইটিয়ে কিনি আনিছিলে, নামবিলাক নাজানো মই। এইবিলাক ফুলিছে অকণমানি অকণমানি, এইটো হোৱা নাই আৰু, হ'বহে। চাফা কৰি থকা হয় মাজে মাজে, ময়ে কৰোঁ চাফা। সুরে দিয়া না প্রেরণা, ইয়ারে খাবতি রোয়ানা, প্রেমর জুত পাখনা, প্রেমর জুত পাখনা, প্রেমর জুত পাখনা, ইয়ার বাহির ঘুর হোয়ানা, ঘুরে রে দি। আমার এফিলেও ফুল গছ আছে, কিন্তু এইফালে চুকত সোমাই আছে, প্লাষ্টিকত সোমাই আছে, ভালকৈ ধৰিব নোৱাৰি। এইফালে আপোনালোকক দেখাম মই এটা বস্তু, মই তামোল খাই ভাল পাওঁ, সেইটো কাৰণে মই তামোলৰ পুলি দুটা ৰুইছোঁ, দেখাইছোঁ আপোনালোকক, ৰ'ব। এইকেইটা তামোলৰ পুলি দেখিছেনে, মোক তামোল খাব নিদিয়ে ইয়াত, কিন্তু মই ৰুইছোঁ এইকেইটা দুটা, অকণমান মানে পুচকা পুচকি। তাৰপিছত আৰু এটা আছিলে দেই, কিন্তু এইটো পেলাই দিলে চাগে দেই, এনে ভাঙিলে জানো। তিনিটা ৰুইছিলোঁ মানে মই, এতিয়া তিনিটা নাই, দুটাহে আছে, কি হ'ল নাজানো। এটা এডোখৰতে ৰুইছিলোঁ, এটা তিনিটা ৰুইছিলোঁ মুঠতে। এইকেইটা দেখিছে, এই আমলখি গছজোপা দেখিছেনে, এইজোপা এই গছজোপা মোৰ শহুদেউতাই লগাই থৈ গৈছিলে আমলখি, বহুত মিঠা হয় খাবলৈ, যেতিয়া হয় তেতিয়া সকলোৱে আমলখি মানে ল'বৰ কাৰণে আহে, বহুত মিঠা হয় খাবলৈ, বহুত ভাল। দেখিছে এতিয়া নাই আৰু, এটা দুটা লাগি আছে। আৰু কিনো দেখাম, বোলে ইয়াৰ চাই দিয়া, পিপৰা শুই আছে। এতিয়া মা বজাৰলৈ যায়, আজিতো দেওবাৰ, সেইটো কাৰণে কিবা কিবি আনিব যায়, কি আনিব যায়, মাংস আনিব যায়। ঠিক আছে, মা বজাৰলৈ যায়, এতিয়া মই যাওঁগৈ। এতিয়া বজাৰৰ পৰা মা আহিলে, মায়ে কি কি আনিছে মই আপোনাক দেখাওঁ, হয়নে? ঠিক আছে, চাওঁ বলক। আপেল, তাৰপিছত এইখিনি হৈছে পাপৰ তেলত ভাজি খায়, তাৰপিছত এইখিনি হৈছে শুকান জলকীয়া, তাৰপিছত এইখিনি বিস্কুট, এইটো গোল গোল, তাৰপিছত কেক, এইটো হলিতা গোঁসাই ঘৰৰ কাৰণে, এইফালে কাবেলি বুট, আৰু এইফালে আনিছে মাংস।
ভাতখিনি এতিয়া বনাব টেষ্টি টেষ্টি। এতিয়া একাপ একাপ চাহ খাই লওঁ, মই বনাইছোঁ। তাৰপিছত ভাত বনাব লাগিব, ভাত মই বনাম, মাংস মায়ে বনাব, এনেকৈ আৰু। ঠিক আছে, তেন্তে চাহকাপ খাই লওঁ আমি। এনেকৈ এইখিনি হৈছে লিভাৰ, লিভাৰ আলু আৰু পিঁয়াজ দি ভজা হৈছে। তাৰপিছত এইখিনি অথনি ৰাতিপুৱা আছিলে হেৰি গাজৰ আলু চব্জি, তাৰপিছত এইফালে খাচী মাংস, সিমানে আৰু। এতিয়া খাম, এতিয়া ভাত খাই লওঁ, ভাত বাঢ়ি লওঁগৈ। তাৰপিছত কি কি দেখাব পাৰোঁ আপোনালোকক দেখাই থাকিম, আগলৈ ভিডিঅ'টো চাই থাকিব। ঠিক আছে, খাই লওঁ তেন্তে। আমাৰ ৰান্ধনি ভাত বাঢ়িছে আৰু, এইফালে চাই দিয়ক অকণমান আজি কি কি বনাইছে আপুনি কৈ দিয়ক। মাংস ইমানে। ঠিক আছে, এতিয়া আমি খাই লওঁ। আকৌ আহি গ'লোঁ, ভাত পানী খাই অথনি ভিডিঅ' কৰা নহ'ল, কাৰণ বাচন চাচন ধুতে অলপ টাইম লাগে। তাৰপিছত কাপোৰ আছিলে, কাপোৰখিনি জাপিলোঁ। আজি বহুত বেয়াকৈ বতাহ দিছিলে, পুৰা ধূলি ভিতৰলৈ সোমাই আহিছে, সেইবিলাক চাফা কৰিলোঁ। কৰি মেলি ইভিনিং টাইমত অলপ ওলাই গৈছিলোঁ, ওলাই গৈছিলোঁ মানে এখন ৰিজৰ্টত গৈছিলোঁ, আমাৰ দুলীয়াজানতে খোলা হৈছে। দুলীয়াজান ৰেল বাগানৰ ছাইডেদি যাব লাগে, 2 কিলোমিটাৰমান হয়। গৈ ভালেই লাগিলে, তাত অকণমান ভিডিঅ' কৰি আনিছিলোঁ, সেইখিনিকে আপোনালোকক আগত দেখাম। যদি ভাল পাইছে দেখি আহিব ইয়ালৈ। তাৰপিছত আৰু ভিডিঅ'ত দেখাবলগীয়া একো তেনেকৈ নাই। মোৰ বজাৰ কৰিলোঁ, দুটামান বস্তু ল'ব লগা আছিলে। তাৰপাছত ভিডিঅ'টো ইমানতে সামৰণি দিওঁ আৰু, আৰুতো দেখাবলগীয়া একো নাই। যদি মোৰ ভিডিঅ' চাই ভাল পাইছে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আশা কৰোঁ মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। ঠিক আছে, আগলৈও নতুন নতুন ভিডিঅ' দি থাকিম আপোনালোকৰ মাজলৈ। তোমাকে না পালে মরু মরু যে লাগে, তুমি শুনবু জানে আসময় কি দরে মোরে